অভিনব শিবমন্দিরলৈ স্বাগতম। আজি স্বাধীনতা দিবস আৰু বৃহস্পতিবাৰ আৰু এই শুভ দিনত অভিনব মন্দিৰৰ ৰাজহুৱা বন্তিগছ প্ৰজ্বলন কৰিবলৈ লোৱা হৈছে। যিসকল ভক্ত ইয়াতে আহি উপস্থিত আছে আৰু যিসকল ভক্তই অনলাইন যোগে অভিনব বাবাৰ সেৱা লয়, ভক্তসকলে মনৰ পৰাই সেৱা ল'ব পাৰিব আৰু এই ৰাজহুৱা বন্তিগছ প্ৰজ্বলন কৰাৰ সময়তেই আপোনালোকৰ প্ৰাৰ্থনাসমূহ বাবাক জনাব পাৰিব। আমাৰ অভিনব শিৱ মন্দিৰ প্ৰতি বুধবাৰ আৰু শনিবাৰে বন্ধ থাকে, কেৱল মাত্ৰ শাওন মাহৰ উপলক্ষে এই বুধবাৰ আৰু শনিবাৰ বন্ধ দিন দুটাত আমাৰ মন্দিৰ খোলা ৰখা হৈছে। শাওন মাহ শেষ হোৱাৰ লগে লগে পুনৰ আমাৰ বুধবাৰ আৰু শনিবাৰে মন্দিৰ বন্ধ থাকিব আৰু মন্দিৰৰ গেট খোলাৰ সময় হৈছে পুৱা 7:30 বজাৰ পৰা 8 বজাৰ ভিতৰত আৰু বন্ধ কৰাৰ সময় বিয়লি 3 বজাত। এতিয়া ৰাজহুৱা বন্তিগছ প্ৰজ্বলন কৰা হ'ব, সমূহ ভক্তবৃন্দই মনৰ পৰা সেৱা ল'ব পাৰিব। ধন্যবাদ।
হর হর মহাদেব। আই সকলে বলে দিব,